সামছ উশা সৰ্চ কলপন সেই প্ৰথম লিংকটি চ' কৰোঁ আপোনাৰ তাৰিখে ক্লিক কৰি দিয়ক যিমি আপোনাৰ সেই ক্লিক কৰিছে ছামছ ওড়ি ডট জিঅ বি ডট ইনৰ অফিচিয়েল ৱেবচাইটু পপপ্টিটো আপোনাৰ প্ৰথমে ক্ল'জ কৰি দিয়ক তো এই ৱেবছাইটাইটৰ লিংকটো মই আপোনালোক ডিছক্ৰিপশনৰ দি আপোনাৰ সেইটো জানি ডাইৰেক্ট এই ৱেবচাইট্ক আপে তো এই আছিল উপৰী দেখা পাওঁ হায়াৰ এজুকেচন তলে যি ডিগ্ৰী প্লছ থ্ৰী দিয়া যায় আপোনাৰ তাৰিখে ক্লিক কৰি দিয়ন্তু নেক্সট আপোনালোক এই পপ্টিটো চ' কৰিব ক্ল'জ কৰি দিয়ক নে তাৰপৰা আপোনাৰ সামান্য এমি গোটেই পেজ অপন হৈ যাব তো এঠাইৰে দেখোন যদি আপোনাৰ আগুৰু ৰেজ্ৰেছন কৰি চাৰিওচোন তাৰপিছত আপোনাৰ একজিষ্টং ষ্টুডেণ্ট লগ ইন উপ ক্লিক কৰি আবেদন কৰি পাৰিব নে তাছা যদি আপোনাৰ নিউ ৰ আগুৰু আপোনাৰ এই ৰেজ্ৰেছন কৰি নাহে ত' প্ৰথমে আপোনাক ৰেজ্ৰেছন কৰিব পাৰিব ৰেজিষ্ট্ৰেচন কৰিব দিয়া নিউ ষ্টুডেণ্ট ৰেজিষ্টৰ আপোনাৰ তাৰিখে ক্লিক কৰি দিয়ক যিমি আপোনাৰ সেই ক্লিক কৰিছিল নেক্সট পেজ আপোনাৰ সেই ৰেজিষ্ট্ৰেচন ফৰ্ম হৈ যাব প্ৰথমে আপোনালোকৰ নেম অফ দ ষ্টুডেণ্ট জাগে আপোনালোকৰ নাম টাইপ কৰোঁ ଫୁଲ ନେମ୍ ଟି ଦେଇସାରିଲା ପରେ ଏଠାରେ ଆପଣଙ୍କର ମୋବାଇଲ୍ ନମ୍ବରଟି ଦିଅନ୍ତୁ ତାପରେ ଆପଣଙ୍କର ଇମେଲ୍ ଆଇ ଡ଼ି ଦିଅନ୍ତୁ ନେମ୍ ମୋବାଇଲ୍ ନମ୍ବର ଏବଂ ଇମେଲ୍ ଆଇ ଡ଼ି ଦେଇସାରିଲା ପରେ ଆପଣ ଜେନେରେଟ୍ ଓଟିପି ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ ଜେନେରେଟ୍ ଓଟିପି ଉପରେ କ୍ଲିକ୍ କଲା ପରେ ଆପଣ ଦେଇଥିବା ମୋବାଇଲ୍ ନମ୍ବର ଏବଂ ଇମେଲ୍ ଆଇଡିକୁ ଗୋଟିଏ ଓଟିପି ଆସିଥିବ ତ ସେହି ଓଟିପିଟି ଆପଣଙ୍କ ଠାରେ ଦେବା ପାଇଁ ପଡ଼ିବ ତ ଯଦି ଆପଣଙ୍କର ମୋବାଇଲ୍କୁ ପାଞ୍ଚ ମିନିଟ୍ ଭିତରେ ଓଟିପିଟି ନ ଆସୁଛି ତାହେଲେ ଏଠାରେ ଆପଣ ରିସେଣ୍ଟ ଓଟିପି ଉପରେ କ୍ଲିକ୍ କରି ଆପଣ ଓଟିପିଟିକୁ ଆଉଥରେ ମଗାଇ ପାରିବେ ଦେନ୍ ସେଇ ଓଟିପିଟି ଆପଣଙ୍କଠାରେ ଦେଇ ସାରିଲା ପରେ এতিয়া আপোনাক গোটেই নিউ পাছ ক্ৰিয়েট কৰিব পাৰিব পাছৱৰ্ডাৰে কিছু এমি দিয়ে কেপিটাল লেটৰ স্ম লেটৰ নেম নাম্বাৰ ৱিথ চিম্বল যেতিয়া থ'ব আৰু সেইটাই আটলিষ্ট যেতিয়া এইট কাৰেক্টৰ ভিতৰত হৈ থাকিব দেন সেই চেম পাছৱৰ্ড আপোনাৰ পুনি থাকে কনফৰ্ম পাছৱৰ্ড জেগাত দিয়ক পাছৱৰ্ড টি সাৰিলা উপ আপোনাৰ চবমিট উপে ক্লিক কৰি দিয়ক যেমিতি আপোনাৰ চব্মিটিৰে ক্লিক কৰি ৰেজ্ৰেচন প্ৰচেছ টি চক্সেছুলি হৈ যাবি আপোনাৰ চিম্পলি অ'কে ক্লিক কৰি দিয়ক অ'কে কলপৰা আপোনাৰ ষ্টুডেণ্ট লগ ইন পেজু আছে

পাসওয়ার্ডটি দিলা পরে এটি যে ক্যাপচারটি শো করু সেটি আপনার এখানে টাইপ করে দিও ক্যাপচেরটি পরে আপনার সিম্পলি সাইন ইন উপরে ক্লিক করে দিব যেমি আপনার সাইন ইন উপরে ক্লিক করুক এখানে লগ ইন হয়ে যাবে আপ আপনার ড্যাশবোর্ডটি কিছু এমি শো করি তবে এটা পরে আবেদন এটি করার আপ্লিকেসন ফর্ম তো সিএফ আপ্লা দিয়ে যাই আপনার তার উপরে ক্লিক করে দিব তা এখানে আপনার কিছু ইনস্ট্রকশন শো করু এখানে ওড়িয়া দিয়ে যাই আপনার চেক করে পে চেক করে সারা পরে আপনার ক্লোজ উপরে ক্লিক করদি দেন তাৰপৰা আপোনাক দুই হাজাৰ একৈছ বাইছৰে প্লছ থ্ৰী ৰ কমন আপ্লিকেশ্যন ফৰ্ম কৰি ফৰ্ম আপোনালোকৰ যি সব ডিটেইলছ দিয়া যায় আপোনাক ফিল্প কৰিব পাৰিব যেমিতিক প্ৰথমেঠাৰে দিয়া যায় নেম অফ দ এক্সামিনেচন কাউনচিল যিহেতু আমাৰ প্ল টু টি কাউনচিল অফ হায়াৰ চকেণ্ডেৰী এজুকেচন ওড়িশা ত' আমি সেই ক্লিক কৰিব তাৰপৰা ৰচিছ ইয়াৰ অফ পাচং ত' এই আপোনাৰ ক'ৰ ইয়ৰ বা ক'ৰবাত বৰ্ষেৰে আপোনাৰ পাছ আউট হৈ সেইটোৱে আপোনাৰ দে

এ আপোনাৰ যি প্লছ টুৰে মাৰ্কটি ৰ তই স্ক' কৰি থাকিব তোমাৰ আপোনাৰ ভাল ভাৱে চেক কৰি দিয়ক আপোনাৰ মাৰ্কট ঠিক অঁ কি নাই যদি কোনো মাৰ্ক ভুল ত'লে এই আপোনাৰ নো কৰি আপোনাৰ মাৰ্কটি দিব যদি ঠিক অঁ তেতিয়া আপোনাৰ য়েছ ৰ দিয়ক দেন বাকী আ যােইলছ ৰ সেইবোৰ আপোনাক ফিল অপ কৰিব পাৰিব যেতিয়া আমাৰ যি জেণ্ডৰ টি আমাৰ মেল কি ফিমেল সেইটোৱে আমি চিলেক্ট কৰিব তাৰপৰা আপোনাৰ ব্লড গ্ৰুপ টি যদি আপোনাৰ ব্লড গ্ৰুপ টি আপোনাৰ কনফৰ্ম জানিছে তেনেহ'লে আপোনাৰ দিয়ক নহ'লে এতিয়া কি নে নদলৈ চলিব নেণ্ড তাৰপৰা এঠা আপোনাক গোটেই ফট' আপলোড কৰিব পাৰিব সেইবাই এঠাই যি দিয়া আপলোড ফট' আপোনাৰ তাৰিখে ক্লিক কৰি দিয়ক সেই ক্লিক কল আপোনাৰ সামান্য আগ গোটেই পপ অপ্ট টপন হৈ যাব তোৰে আপোনাৰ যি ফটি আপলোড কৰিব ফটৰ মেক্সিমাম সাইজ ৰু এম বি টু এম বি ভিতৰত কৰি এতিয়া আপোনাৰ চুজ ফাইল ক্লিক কৰি আপোনালোকৰ ফটোটি যি থাকিব সেই আপোনাৰ চিলেক্ট কৰোঁ ফটো টু চিলেক্ট কৰিসাৰা পাৰে চিম্পলি আপোনাৰ আপলোড উপ ক্লিক কৰি দিয়ক যেমি আপোনাৰ আপলোড উপ ক্লিক কৰি আপোনাৰ ফট'টি এই চ' কৰিবলি অকে কৰি দিয়ক দেন নেক্সট আপোনাৰ ৰিলিজা আপোনাক দাবী পাৰিব আপোনাৰ হিন্দু মুছলিম যা আপোনাৰ ৰিলিজন হৈ আপোনাৰ কৰিব যিহেতু আমি হিন্দু সেইবিলাক হিন্দু চিলেক্ট কৰিব তাৰপৰা ৰেট অফ বাৰ্থ এঠাই আপোনালোকৰ ডেট অফিচ যেতিয়া আপোনালোকৰ চাৰ্টফিকেটৰ ডেট অফ বাৰ্থ মেনচন হৈ থাকিব সেইম ডেট অফিট আপোনাৰ দেন তাৰপৰা আপোনালোকৰ নাচনা ইণ্ডিয়ান আৰু মদৰটং টি ওড়ি অট'মেটিক চিলেক্ট হৈ থাকিব সেইটোৱে ৰখা দিয়ক তাৰপৰা আপোনাক দাবী পাৰিব আপোনাৰ আধাৰ কাৰ্ড নম্বৰ এই আপোনাৰ যি আধাৰ কাৰ্ড নম্বৰ টিভি আপোনাৰ দিয়ক আধাৰ কাৰ্ড নম্বৰী গাড়ীন মোবাইল নম্বৰ জাগেৰে আপোনাৰ বাপা কি মোবাইল নম্বৰ টি দিয়া তলক আচন্ত যদি আপোনাৰ অৰ্ফান কাণ্ডিডেট বা অনাথ হৈ থাকে ত' এই আপোনাৰ ইয়ছ কৰিব নহ'লে এই আপোনাৰ নো কৰি দিয়ে তাৰপৰা তলক আচন্তু ৰোল নম্বৰী দিলেপৰা আপোনাৰ ষ্ট্ৰিম আৰু আপোনাৰ মাৰ্ক এই শ' কৰি থাকিব দেন তাৰপৰা এতিয়া দিয়া যায় হেভি পাষ্ট প্লছ টু কাউনচিল একজামিনেচন কম্পাৰ্টমেণ্টালি অৰ্ ইনষ্ট যদি আপোনাৰ কম্পাৰ্টমেণ্টালি এক্সাম দি আপোনাৰ য়েছ কৰি পাৰিব तो ये नो रही दवा देन तापर रही रेकर्ड अफ एजुकेशनल इनकीट्यूशन लास्ट एटेड तो लास्ट आप इट्टीट्यूशन में पढ़ी से इनट्यूशन ने नेम देते इनट्यूशन लोकेशन टी टाइप करेंगे तापर से इनट्यूशन रो ड्रिक्ट से डिट्रिक नेमटे सिलेक्ट करेंगे देन आसा इयर अफ जइनिंग तो सेठ जइनिंग करते कौ वर्ष जइनिंग करते देते रही इयर अफ लिविंग तो लिविंग होती होती इयर सिलेक्ट करेंगे ত এইবোৰ চাৰিলা পৰে যদি আপোনালোকৰ সব কিছু ঠিক থাই ত'লে আপোনাৰ চিম্পলি নেক্সট উপে ক্লিক কৰি দিয়া যিমি আপোনাৰ নেক্সট উপে ক্লিক কৰি নেক্সট এপ্টে হৈ যাব এঠা আপোনালোকৰ এড্ৰেছ এণ্ড ইনকম ইনফৰ্মেচন দাবী পাৰিব যেতিয়া প্ৰথমে এই ষ্টেট টিক সেই চিলেক্ট হি অঁ ওড়া তই ৰপৰাই দাব তাৰ আপোনাৰ ডিষ্ট্ৰিক্ট কোন চুজ কৰোঁ নেক্সট আপোনাৰ ব্লক টি কণ দিয়া তাৰপৰা যি দিয়া যায় হাউছ নম্বৰ ষ্ট্ৰিট ভিলেজ পোষ্ট অফিচ পুলিচ ষ্টেচন তুমি আপুনি এই টাইপ কৰি পাৰি এট পোষ্ট ভাই পিছ আপোনাৰ যাওঁ সেইটোৱে আপোনাৰ দিয়ন্তু এড্ৰেছ টি টাইপ কৰিসাৰা এঠাই আপোনাৰ পিনকোড টি দিয়া এঠা আপোনালোক আপোনাৰ হ্ৱছপ নম্বৰ টি মাগুচি যদি কোনো হ্ৱাটছপ নম্বৰ থাকিব ত' আপোনাৰ দিয়ন্তু যদি আপোনাৰ হ্ৱছপ নম্বৰট নাই আপোনাৰ ফেমিলি মেম্বৰ ভিতৰত যাওঁ হোৱাটছপ নম্বৰ থাকিব সেইটোৱে আপোনাৰ পাৰিব মোৰ যি পাৰ্মানণ্ট আড্ৰেছ আমি দেন তলকু আছোঁ এই আপোনাক দাবী পাৰিব ইনকম ডিটেইলছ অফ পেৰেণ্টছ

ত যদি আপোনাৰ এই চব ঠিক আছে তেনেহ'লে আপোনাৰ চিম্পলি নেক্সট উপেৰে ক্লিক কৰি দিয়ক নেক্সট উপেৰে আপোনাক প্ৰথমে ৰিজৰ্ভেচন ডিটেইলছ দাবী পাৰিব তো যেতি প্ৰথমে আপোনাৰ কাষ্ট কোন চুজ কৰোঁ এছ টি এছ চি অ' বি চি এছ চি বি জেনৰাল ত যা আপোনালোকৰ কাষ্ট হৈ থাকিব সেইটো আপোনাৰ চিলেক্ট কৰিব এইখিনি যদি আপোনাৰ কাষ্ট টি জেনৰাল কি এছ চি বি চি কি বিয়াই এইখিনি আপোনাৰ যি আপ্লিকেশন ফি টি ৰ সেইটাই হ'ল আপোনাৰ দুইশ পঁচত টকা কিন্তু তাছা যদি আপোনাৰ কাষ্ট এছ চি

দেন তাৰপিছত চিম্পল এই আপোনাৰ ছেকেণ্ড অপচন উপ ক্লিক কৰি দিয়ক যি আপোনাৰ চকেণ্ড অপচন উপ ক্লিক কৰি আপোনাৰ যি ফাৰ্ষ্ট অপচন টি লেভিব যদি এই আপোনালোকৰ ফাৰ্ষ্ট অপশন টু তাৰ এঠা আপোনাৰ ডিলিট উপ ক্লিক কৰি আপোনাৰ ডিলিট বি কৰি পাৰিব আপোনাক মিনিমাম পাঁচটি কলেজ অপশন দাবী পাৰিব মাক্সিমাম আপোনাৰ চাইলে কোডি কলেজ অপচন কৰি পাৰিবি আমাৰ যিেণ্ড কলেজ অপচন টি বা তাৰ যি ডিষ্ট্ৰিক্ট ৰেক্ট কৰিব দেন সেকেণ্ড অপচন কলেজ কলেজ নেমটাৰি চুজ কৰিব দেন তাৰপৰা আমি কোনো ষ্ট্ৰিম ৰখাচে সেই ষ্ট্ৰিম টি আমি চুজ কৰিব তাপেৰে আছিলে সবজেক্ট তো আপোনাৰ কোন সবজেক্ট ৰখিব সেইটোৱে আপোনাৰ দেন তাৰপৰা যদি আপোনাৰ হষ্টেলেই চাৰি আপোনাৰ ইয়েছ নেও কৰি পাৰিব দেন তাৰপৰা চিম্পল এই আপোনাৰ থাৰ্ড অপশন উপ ক্লিক কৰি দিয়ক তেমে ছেকেণ্ড অপশ্ছন টেভ হৈছিল আমাক থাৰ্ড অপশ্ছন দাবী পাৰিব তেমি আমি চলাই ফটফট পাঁচটি কলেজ অপ্য় তবে আমাৰ পাঁচটি কলেজ অপচন দিছে আপোনাৰ আজন তাৰপিছত কলেজ অপচন সবাৰ পৰা আপোনাৰ ক্লিক কৰি দিয়ক ইউ হেভ এণ্টাৰ ফাইভ অপচন ক্লিক অবমিট তথাপি আপোনালোকৰ যুঁজ কলেজ অপচন কলেজ অপচন আপোনাৰ ঠিক অঁ তাৰপিছত আপোনাৰ অকে উপ ক্লিক কৰি দিয়ক আই ইউ চি টু চব্মিট ইয়াৰ চি এফ ইনফৰ্মচন আমি কমন আপ্লিকেশ্যন ফৰ্ম আপোনাৰ ঠিক অঁ তাৰপিছত আপোনাৰ অকেৰে ক্লিক কৰি দিয়ক যেতিয়া আপোনাৰ অকে উপ ক্লিক কৰি নেক্সট আপোনালোকৰ পেমেণ্ট অপচন টপন হৈ যাব এঠাতে আপোনাক পেমেণ্ট কৰিবলৈ দুই গেটৱে চ' কৰি গোটেই হ'ল এছ বি আই ই পে' আউ গোটেই হ'ল ইউকো স্মাৰ্ট পে' ত যদি ইচ্ছা আপোনাৰ পেমেণ্ট কৰি পাৰিব আমি চিম্পল এছ বি আই ই পে' উপ ক্লিক কৰিব দেন তাৰপৰা আপোনাৰ প্ৰচিড উপ ক্লিক কৰি দিয়া যিমি আপোনাৰ প্ৰচিড উপ ক্লিক কৰিছে নেক্সট আপোনালোকৰ টোটাল আমাউণ্ট কেতিয়া টকা পে'মেণ্ট কৰিব পৰা পাৰিব সেইটো আপোনালোক শো কৰি আপোনাৰ চিম্পি আজি এক্সেপ্ট টৰ্মছ এণ্ড কণ্ডিছন উপ ক্লিক কৰি দিয়ক তাৰপৰা এই এমাউণ্ট অনলাইন থ্ৰিয়ে পেমেণ্ট কৰিব পৰা এঠাই একচন তল যি অনলাইন পেমেণ্ট দিয়া যায় আপোনাৰ তাৰ উপৰি ক্লিক কৰি দিয়ন্তু আপোনাৰ পেমেণ্ট পূৰ্বে আপোনাক পচাৰি আপোনাৰ যি এ ফ অপ কলে আপোনাৰ কাৰেণ্ট অঁ কি নাই যদি কিছু ঠিক থাকে আপোনাৰ ক্লিক কৰি দিয়ক ইউ ৱণ্ট টু পে দেন তাৰপৰা আপোনালোকৰ পেমেণ্ট অপচন অপেন হৈ যাব এঠা আপোনাৰ ডেবিট কাৰ্ড ক্ৰেড কাৰ্ড নেট বেংকিং এছ বি আই ব্ৰাঞ্চ থু আপোনাৰ পেমেণ্ট কৰি পাৰিব আপোনাৰ যদি ব্ৰেপ পেমেণ্ট কৰোঁ তাৰপিছত আপোনাৰ যি টোট এমাউণ্ট থৈ আপোনাৰ প্ৰসেচ ফি ৰচি পচা পঞ্চাশী পইচা জি এছ টি ৰ পৰ পইচা তুমি মিছাই আপোনাৰ টোটা আমাউণ্ট এঠাইৰে যাওঁ তিনিশ পঁয়ত্ৰিছ টকা যদি আপোনাৰ এছবিআই ব্ৰাঞ্চ থ্ৰেমেণ্ট কৰোঁ দেন তাতে যদি আপোনাৰ ইণ্টাৰনেট বেংকিং থৈ পেমেণ্ট কৰিব আপোনালোকৰ এছ বি আই ইণ্টাৰনেট বেংকিং থুৰে পে'মেণ্ট কৰিব পৰা আপোনাৰ যি প্ৰচেছিং ফি ৰ সেইটাই হ'ল পাঁচটকা জি এছ টি ৰচি নব্বৈ পইচা এতিয়া আপোনালোকৰ টোটা এমৌণ্ট ৰখি দূইশ অশী টকা নব্বৈ পইচা তো যাওঁক আপোনাক দাবী পাৰিব যদি আপোনাৰ ইণ্টাৰনেট বেংকিং এছ বি আই থ্ৰেমেণ্ট কৰোঁ देन ता छाड़ा जदिखन डेबिट कार्ड क्रेडिट कार्ड पेमेंट करें चंती ताले आप कौन से प्रोसेसिंग फी किबा जीएसटी चार्जेस दे नाही तो जदि एटीएम कार्ड पेमेंट चंती ताले तक डेबिट क्रेडिट कार्ड ऊपर क्लिक कर एटीएम कार्ड नंबर दिवत आपर एक्सपायरी डेट देर एटीएम कार्ड बेकसाइट जो सी सेटा नंबर थी देबे মোবাইল নম্বৰ টি লি যাবিট কল পেমেণ্ট হ'ল বা কমন আপ্লিকেশ্যন ফৰ্ম নহ'লে তাৰ উপৰি ক্লিক কৰি আপোনালোকৰ প্ল্ৰিশন অনলাইন কৰি

দেন ফাৰ্ষ্ট চিলেকচন মেৰিট লিষ্ট আপোনালোকৰ প্ৰকাশ পাব নেপ্টেম্বৰ দুই হাজাৰ একৈছ তেতিয়া আপোনালোকৰ এইবোৰ ইম্পৰ্ট ডেট দিয়ে যে আপোনাৰ চাহে চেক কৰি পাৰিব্ৰেণ্ড ইয়ে থাকে আপোনালোকে গোটেই ভিডিঅ' কেমি আপোনাৰ প্লছ থ্ৰী ইডমিছন দুই হাজাৰ একৈছ বাইছ শিক্ষাবৰ্ষ অনলাইনত ফৰ্ম আবেদন কৰি পাৰিব যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিয়া আপোনালোকে জনাু আৰু যদি আপোনাৰ চেনেল নোৱাৰো চেনেলটো সবসক্ৰাইব কৰি বেলেইকন দিব অল নোটিকেশ্যন কৰি দিয়ক ইচাৰি ভিডিঅ' অপলোড কৰি আপোনালোকে থেংক ইউ ফৰ ৱাচিং